Hello students, you are watching PRS Biology. In my last class, I had discussed about the structure of RNA, and today I am going to discuss with the DNA. So, DNA মানে অন্য একো নহয়, DNA এক polynucleotide chain. Polynucleotide chain. গতিকে স্ট্ৰাকচাৰ অফ DNA যদি আমি চাওঁ তেতিয়াহ'লে তোমালোকে স্ট্ৰাকচাৰটো দেখিছে যে DNA স্ট্ৰাকচাৰটো it is a right-handed double helix. Right-handed double helix বুলি এই কাৰণে কৈছো যেহেতু এটো মই ওয়াটসন আৰু ক্ৰিক মডেল ড্ৰ কৰিছো গতিকে এটো হৈছে DNA স্ট্ৰাকচাৰ এতিয়া DNA কি কম্পোনেন্ট থাকে the components of DNA টো কিহেৰে ফৰ্ম কৰে DNA তিনিটা কম্পোনেন্ট থাকে ফাৰ্স্ট অফ অল নাইট্ৰোজেনাছ বেসিছ তাৰ পিছত আহিলে সুগাৰ আৰু ফসফৰাছ গতিকে এটা কেমিক্যাল স্ট্ৰাকচাৰ আৰু এই তিনিটা কম্পোনেন্টে DNA স্ট্ৰাকচাৰটো ফৰ্ম কৰে নাইট্ৰোজেনাছ বেস বিলাক আকৌ দুটা ধৰণৰ আছে এটা হৈছে পিউৰিন আৰু এটা পাইৰিমিডাইন পিউৰিন আকৌ দুটা আছে হেগিটা হৈছে তোমাৰ এডিনাইন and guanine আৰু যেটো পাইৰিমিডাইন আছে হেতু হৈছে থাইমাইন আৰু সাইটোসাইন এতিয়া এডিনাইন আৰু থাইমাইন মানে AT ডাবল বন্ডেৰে সংযোগ হৈ থাকে আৰু গুয়ানাইন আৰু সাইটোসাইন ট্ৰিপল বন্ড গতিকে এইটো এটা বেসিক স্ট্ৰাকচাৰ ইয়াত আহিলে এতিয়া আমি আহো সুগাৰটো DNA ক্ষেত্ৰত ডিঅক্সি ৰাইবোজ সুগাৰ মানে এইটো পেন্টোজ সুগাৰ গতিকে এইটো এটা 5 কাৰ্বন কম্পাউণ্ড 2 3 4 5 এটা 5 কাৰ্বন কম্পাউণ্ড এটা ডিঅক্সি বুলি কৈছে ইয়াত যদি আমি অক্সিজেনটো দি দিও তেতিয়াহলে এটো ৰাইবোজ সুগাৰ হৈ যাব যেটো আৰএনএ থাকে আৰু ডি মিন্স অক্সিজেন নাথাকে গতিকে ইয়াত ডিঅক্সি ৰাইবোজ সুগাৰ এতিয়া তোমালোকে এটা আকৌ আৰু টাৰ্ম শুনিছা যে 3 প্ৰাইম টু 5 প্ৰাইম টু এই দুটা এন্টি প্যাৰালাল স্ট্ৰেন্ড মানে ডিএনএ এন্টি প্যাৰালাল স্ট্ৰেন্ড এই টাৰ্ম দুটানো কৰ পৰা আহিলে 3 প্ৰাইম আৰু 5 প্ৰাইম মানে সুগাৰটো কোনটো পজিশনত জয়েন হৈ আছে সৰি ফসফৰাছটো সুগাৰৰ কোনটো পজিশনত জয়েন হৈ আছে থাৰ্ড পজিশনত থাকিব পাৰে আৰু 5 পজিশনত থাকিব পাৰে যদি থাৰ্ড পজিশনত থাকিলে 3 প্ৰাইম আৰু 5th পজিশনত যদি ফসফৰিক এসিডটো জয়েন হৈ থাকে তেতিয়াহলে এটো আমি কম 5 প্ৰাইম মানে টাইমটো তাৰ পৰা আহিছে আলটিমেটলি এতিয়া আমি আহো ইয়াত কেনেকৈ নাইট্ৰোজেনাছ বেস বিলাক জয়েন হৈ থাকে A ডাবল বন্ড T G ট্ৰিপল বন্ড C এনে ধৰণে ইয়াত জয়েন হৈ থাকে আৰু ইয়াৰ বেসিক স্ট্ৰাকচাৰটো মই কৈছো সুগাৰ আৰু ফসফৰাছও থাকিব লাগিব এই কাৰণে নাইট্ৰোজেনাছ বেস বিলাকে বেকবোন ফৰ্ম কৰি কি জয়েন হৈ থাকে সুগাৰ জয়েন হৈ থাকে আৰু সুগাৰৰ লগত ফসফৰিক এসিড জয়েন হৈ থাকে
মানে সুগাৰটোৱে ডিএনএৰ বেকবোন ফৰ্ম কৰিছে আৰু যেটো ইন্টাৰনেল হেতু ইন্টাৰনেল স্ট্ৰাকচাৰটো ফৰ্ম কৰিছে নাইট্ৰোজেনাছ বেছটোতে যেটো পিউৰিন আৰু পাইৰিমিডিন এতিয়া আমি আৰু এটা কনফিউজন থাকে নিউক্লিওটাইড আৰু নিউক্লিওসাইড তে নিউক্লিওটাইড নো কি হয় আৰু নিউক্লিওসাইড নো কি হয় এতিয়া ডিএনএ টোত যদি নাইট্ৰোজেনাছ বেছ plus sugar plus phosphoric acid phosphorus এইকিটা যেতিয়া থাকে তেতিয়া আমি তাক কওঁ নিউক্লিওটাইড আৰু যদি অকল নাইট্ৰোজেনাছ বেছ আৰু সুগাৰটো থাকে তেতিয়া আমি তাক কওঁ নিউক্লিওসাইড মানে ফসফৰিক এসিডটো জয়েন হোৱা নাই মানে এটো তোমাৰ কি থাকে ইনএক্টিভ ষ্টেজত থাকে যেতিয়া ৰেপ্লিকেশন নহয় তেতিয়া কি হ'ব তোমাৰ নিউক্লিওসাইড হৈ থাকিব ৰেপ্লিকেশন যেতিয়া ষ্টাৰ্ট হ'ব তেতিয়া ফসফৰিক এসিডটো তাত জয়েন হৈ যাব আৰু এটা নিউক্লিওটাইড ফৰ্ম কৰিব নাও হোৱাট আৰ দা ফাংচন অফ ডিএনএ এটা ডিএনএ ফাংচন বুলি ক'লে তোমালোকে হয়তো জানা যে ডিএনএ ফাংচনৰ মেইনটোৱে হৈছে ডিএনএ ইজ দা জেনেটিক মেটেৰিয়েল সো ডিএনএ is the genetic material code most of the living organisms মানে যিবিলাক হায়াৰ অৰ্গানিজম আছে সবতে জেনেটিক মেটেৰিয়েলটো ডিএনএ থাকিব আৰএনএ জেনেটিক মেটেৰিয়েল only in some cases of viruses retroviruses তাৰপিছত কি কৰিব সেকেন্ডটো DNA transmit hereditary characters offspring বিলাক parents or লগত মিল থাকে parental character বিলাক offspring ত show কৰে আৰু হেতু কোনে আনে DNA কঢ়িয়াই লৈ আনে আৰু DNA মেইন যেটো ফাংচন হৈছে very important গতিকে DNA যেটো মেইন ফাংচন হেতু হৈছে ইট synthesize protein মানে protein এটা synthesis কৰিবলৈ হলে ফাৰ্স্টত amino acid synthesis কৰিব লাগিব গতিকে হে amino acid synthesis কৰিবৰ কাৰণে যেটো ইনফৰমেশন সেই ইনফৰমেশনটো কি হৈছে DNA ত সোমাই থাকে আৰু সেই ইনফৰমেশনটো জেনাৰেশন আফটাৰ জেনাৰেশন লৈ আহে গতিকে হে amino acid আসলতে synthesis কৰাৰ কাৰণে যেটো ইনফৰমেশন DNA ত সোমাই আছে বুলি কৈছো হেতুৱে হৈছে transmission of the hereditary characters and it control all vital activities of the cell গতিকে এটা কথা তোমালোকে মনত ৰাখিবা যে জেনেটিক মেটেৰিয়েল নহলে কেতিয়াও অৰ্গানিজম হ'ব নোৱাৰে এতিয়া চোৱা ভাইৰাছ বিলাকক কি কৈছো আমি হিয়তৰ এটা সেলুলাৰ স্ট্ৰাকচাৰ নাথাকে এই কাৰণেটো আমি হিয়তক লিভিং বুলি ক'ব নোৱাৰিলোহেঁতেন কিন্তু হিয়তৰ কি হৈছে জেনেটিক মেটেৰিয়েলটো আকৌ আছে সেলৰ ভিতৰত নিউক্লিয়াছত আসলতে ক্ৰোমোজোম থাকি পেলাই তাত ডিএনএ বা আৰএনএ থাকিব লাগিছিল কিন্তু হিয়তি কোড সোমাই থাকে ক্যাপচিডত সোমাই থাকে যে হেতু এটা ভাষ্ট ডিফাৰেন্স যেটো কাৰণে ভাইৰাছক বায়োলজিষ্ট পাজল বুলি কয় গতিকে DNA control all vital activities of the